দে আমি পানি ভরাই আছো, পানি লৈ যাব লাগবো, বহুত দূর জায়গা যাওয়ার কথা না, এটা আমার। এতিয়া আমি যাই আছো, চাই থাকক আপনাদের। তো গাইজ, এতিয়া আমি আহি পালো আগগঠৰি গণেশ মন্দিৰ। তো হে গাইজ, এতিয়া আমি আহি পালো যোৰাবাট, আৰু যোৰাবাটৰ ভিউ চাওক গাইজ, বহুত ধুনীয়া হয়, বহুত ভাল লাগে। আৰু কোনোবা যদি আহিছে দেখা পাইছে, আৰু যদি কোনোবা আহি পোৱা নাই তেতিয়াহ'লে আহিব, ভাল লাগিব, আহি ভাল লাগে বহুত। হে গাইজ, আমি ফাইনেলি আহি পালো নগাঁও মহা মৃত্যুঞ্জয় মন্দিৰ। চাই থাকক আপোনালোকক দেখুৱাই আছো ভিতৰৰ পৰিৱেশ। তো গাইজ, চাব পাৰে এইবোৰ চাকিৰ ওপৰত দোকান আছে ছাইডত, আপোনালোকে মন্দিৰলৈকে গ'লে ইয়াৰ পৰা চাকি ধূপ লৈ যাব পাৰে। তো গাইজ, এইটো হৈছে মহা মৃত্যুঞ্জয় মন্দিৰ। তো গাইজ, আমি এতিয়া ভৰি হাত চৰি হাত ধুই ল'লোঁ, এতিয়া আমি চাকি ল'ম। চাওক চাকিৰ ওপৰত দোকান, এইবোৰ বহুত ধুনীয়াকৈ সজাই থৈছে চাকিবোৰ ইয়াতে। তো গাইজ, চাওক ইয়াতে প্লেটবোৰ কি ধুনীয়াকৈ সজাই থৈ দিছে, আপোনালোকে ল'ব পাৰে। ইয়াৰে প্লেট, সৰু প্লেট, ডাঙৰ প্লেট আছে। তো গাইজ, চাকি ধূপ লগাই আমি আহিলোঁ বাহিৰলৈকে, মানে ভিতৰত দেখুৱাব নোৱাৰিলোঁ, ভিতৰত এলাও নাই ভিডিঅ' কৰা, তাৰ বাবে আমি দেখুৱাব নোৱাৰিলোঁ। আপোনালোকক এতিয়া দেখুৱাই আছোঁ, আমি হোটেলত যাই আছোঁ ভাত খাবলৈ। আমি এতিয়া পূজা কৰি আহিলোঁ, এতিয়া আমি হোটেলত সোমাইছোঁ, আমি কিবা খাই লওঁ হোটেলত। তো গাইজ, এতিয়া আমি তাৰপৰা আহি আমি পালোঁ দেওশাল মন্দিৰ। এতিয়া ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিব লৈছোঁ। আজিলৈ বাই বাই, জয় অসম।